এক গুরুত্বপূর্ণ খবর মাই নিউজেনির দর্শকসকলৰ বাবে কোভিডে ভাৰতৰ পৰা নলৈ চিৰ বিদায় এই ভয়ংকৰ ইংগিত পোৱা গৈছে এক শেহতীয়া গৱেষণাত এই গৱেষণা চলাইছে কানপুৰ ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান IIT গৱেষণাটোত প্ৰকাশ পোৱা মতে চলিত বৰ্ষৰ জুন মাহত কোভিডে দেশত চতুৰ্থ ঢৌৰ ওপৰত সংহাৰ সৃষ্টি কৰিব গৱেষণাটোৱে বান্ধি দিয়া দিন অনুসৰি 22 জুনত আৰম্ভ হ'ব কোভিডৰ চতুৰ্থ ঢৌ আৰু এই সংহাৰ 4 মাহলৈকে চলি থাকিব অৱশ্যে এই সংহাৰ কিমান ভয়াৱহ হ'ব তাৰ তথ্য প্ৰকাশ কৰা নাই গৱেষণাটোত অৱশ্যে এই সংহাৰ কিমান ভয়াৱহ হ'ব তাৰ তথ্য প্ৰকাশ হোৱা নাই গৱেষণাটোত পুনৰবাৰ জনাইছো এই খবৰ কালান্তক কোভিডে ভাৰতৰ পৰা যে একেবাৰে বিদায় নলয় তাৰে এক ভয়ংকৰ ইংগিত পোৱা গৈছে শেহতীয়া এক গৱেষণাৰ পৰা এই গৱেষণা চলাইছে কানপুৰৰ ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান IIT গৱেষণাটোত প্ৰকাশ পোৱা মতে চলিত বৰ্ষৰ জুন মাহত কোভিডে দেশৰ চতুৰ্থ ঢৌৰ ওপৰত সংহাৰ সৃষ্টি কৰিব আৰু এই সংহাৰ কিমান ভয়াৱহ হ'ব বা চতুৰ্থ ঢৌৰ সময়ত কৰোণা ভাইৰাছে কি ৰূপ ধাৰণ কৰি ত্ৰাস বিয়পাব সেই বিষয়ত গৱেষণাটোৱে কোনো তথ্য প্ৰকাশ কৰা নাই দেশত কোভিডৰ চতুৰ্থ ঢৌ কেতিয়াৰ পৰা আৰম্ভ হ'ব তাৰো নিৰ্দিষ্ট দিন বান্ধি দিছে গৱেষণাটোৱে গাণিতিক আৰ্হিৰ ওপৰত ভিত্তি কৰি চলোৱা এই গৱেষণা অনুসৰি দেশত কোভিডৰ চতুৰ্থ ঢৌ 22 জুনত আৰম্ভ হ'ব আৰু এই সংহাৰ 4 মাহলৈ চলি থাকিব For the first time in Northeast, Mindies brings you a show fully dedicated to automobile reviews. It's full of passion, truth and hell lot of talk. Watch it, feel it, listen back to you.